নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ মোৰ ঘৰুৱা ফ্লক এয়া গোলাপ ফুল চাওকচোন ফুলবোৰ আপোনালোকে ফুল ভাল পায়নে মই খুবেই ভাল পাওঁ এইডাল পাতফুল এয়া গোলাপ ফুলৰ ঠানি ইয়াতে ৰুই দিছোঁ একো এটা ফুলে মই থানিবোৰ কাটিলে মোৰ পেলাই দিব ইমানেই বেয়া লাগে এইডাল চাওকচোন ইমান ধুনীয়া জোপোহা হৈছে নহয় ঠানিবোৰ নহয় মই কি কৰোঁ কাটো যেতিয়া ছাইডত পুতি পুতি থওঁ আৰু ইমান ধুনীয়াকৈ হয় নহয় ফুলবোৰ দেখিলে সঁচাকে খুব ভাল লাগে দেখিছেনে ফুলবোৰ চাওকচোন ইমান ধুনীয়াকৈ ফুলি আছে নহয় মানে ছোৱালীহঁতে কয় আৰু পাপাকে যেতিয়া ফুল মই কিনি আনিব দিওঁ কিনি আনে নহয় কয় মাক আৰু ফুল আনি নিদিবা এইডাল ৰঙা নয়ন্তৰা হয় কিনি আনিছিলোঁ মানে মই বোলে ফুলতে বেছি সময় দিওঁ ছোৱালীকেইজনী মানে অবজেকশ্যন কৰে আৰু তো ৰাতিপুৱা মোৰ এটা কাম ৰাতিপুৱা মই আধা ঘণ্টামান ফুলক সময় দিওঁ আধা ঘণ্টামান সদায় মই কেইডাল চাই মনটো মানে কি শান্তি পেলাওঁ আৰু ৰাতিপুৱা উঠি ফুলৰ লগত কথা পাতোঁ মোৰ দৰে চবেই কৰেনে বাৰু জনাবচোন এয়া চাওক ফুলবোৰ এইডাল বেলেগ ধৰণৰ ফুল হয় মাজৰখিনি ইয়লো হৈ যায় খুব ভাল লাগে গোলাপডাল আৰু এইডাল ৰ'জ কিনি আনিছিলোঁ এইডাল এশ টকাৰে কিনিছিলোঁ ভাবিছিলোঁ মৰি যাব কিন্তু মই কিমান কষ্টৰে জীয়াইছোঁ নহয় ছাইডেৰে এতিয়া ইয়াত নতুন কলি ওলাইছে আৰু এইবোৰ ফুল কমলা বাকলিবোৰ ছাইডত দি দিছোঁ দেখিছেনে এইয়া ইমান ধুনীয়া লাগে ন ফুলবোৰ কেনেকুৱা পালে মোৰ ফুলবোৰ চাই আপোনালোকে মোক জনাব মই যেতিয়া মিষ্টাৰক কওঁ আৰু মোক ফুল আনি দিব তেখেতে কয় মোক বোলে বাগানখনে কিনি আনি দিব কিন্তু কি কৰিম ঘৰততো ৰুবলৈ ভালকৈ ঠাই নায়েই তথাপিও আৰু ৰুইছোঁ য'ত ত'ত যেনেকৈ ৰুই হ'লেও মানে মোৰ মনটোক শান্তি দিছোঁ আৰু এইজোপা ফুল চাওকচোন ইমান ফুলিছে নহয় চাওক সদায় ৰাতিপুৱা উঠি কথা পাতোঁ ফুলবোৰৰ লগত বাকী আপোনালোকে মোৰ দৰে কৰেনে বাৰু মই পাগল হৈ যাওঁ ফুল দেখিলে আহকচোন ফুল দেখুৱালোঁ এতিয়া চাওক এয়া ঘৰত মানে কেইডালমান মানে আলু আলুগুটি পুতিছিলে এইবাৰ মিষ্টাৰে এক কেজিমান পুতিছিলে তাৰে কেইডালমান গছ মৰাৰ দৰেই হৈছে সেইখিনি উঠাইছে আৰু এই বাকীবোৰ আছে চাইডত আজি অলপ আলু উঠাওঁ বুলি ক'লে কৰিছোঁ আৰু গুৱাহাটীত এনেকৈ অকণমান ঠাইতে তাতে ফুলো ৰুইছোঁ আৰু ইফালে আলুও পুতিছোঁ মিষ্টাৰে আলু উঠাইছে চাওকচোন ইমান ভাল লাগে ন ঘৰৰ যেতিয়া কিবা এটা বস্তু এনেকৈ মানে নিজে চুবলৈ পাওঁ হাতেৰে খুব ভাল লাগে আৰু কষ্ট কষ্ট কৰাৰ পিছত যেতিয়া এটা ফল পাওঁ বাকী যি নহওক আলুবোৰ ইমান ডাঙৰ নহ'ল মানে তথাপিও ভালেই লাগিছে আৰু ঘৰৰ বুলি এক কেজিমান মানে তেখেতে হেৰি কৰিছিলে ৰুইছিলে আলু মিষ্টাৰে আৰু এই ছাইডৰ গছবোৰ দেখিছেনে এইবিলাক মূলা তলত মূলা হৈছে মূলাও কিছু কেইটামান উঠাইছে এই আলুখিনি আপোনালোকক দেখুৱাইছোঁ ভাল লাগে ন মানে চহৰত থাকিলেও যে এনেকুৱা কিছুমান কাম কৰিলে ভাল লাগে গাঁৱৰ হেৰিবোৰ থাকি মানে এনেকুৱা লাগে গাঁৱতে আছোঁ নেকি এনেকুৱা ফিল হয় খুব ভাল লাগে গাঁৱৰ পৰিৱেশটো সঁচাকৈ ভাল লাগে মোৰ ময়োতো খুবেই ভাল পাওঁ তো এইবোৰ মানে খুব ইচ্ছা হেঁপাহ আছে যে গছপুলি ৰুৱা ঘৰত খেতি কৰা কিন্তু কি কৰিম আৰু অকণমান ঠাই ইমানখিনি কৰিব নোৱাৰোঁ তাতেই মনটোক সন্তুষ্ট দিয়াৰ কাৰণে আৰু অকণমান কিবা কৰোঁ আৰু মিষ্টাৰ আৰু মই লগ হৈ ঘৰৰ বুলি চবতো সাৰ দিয়া বস্তুৱেই খাবলৈ পাওঁ ঘৰৰ বুলি আৰু এদিন এসাঁজ সাৰ নিদিয়া খাব পালেও ভাল লাগে এয়া চাওক ঘৰৰ আলু খালোঁ শাকো খালোঁ লাইশাক ছটিয়াইছিলোঁ লাইশাকো খালোঁ বাকী এয়া মোৰ ভিডিঅ'বোৰ চাই বাৰু কেনেকুৱা পাই জনাবচোন আপোনালোকে আৰু বিশেষ নাই আৰু এইখিনি চাওক এইখিনি আলু উঠালে আজি ইয়াতেই এৰিম বুলি ভাবিছোঁ এইখিনি আপোনালোকক দেখুৱাব মন আছিল আৰু নিজৰ ঘৰৰ বুলি ঘৰুৱা ভ্লগ এটাই দেখুৱালোঁ এই এইকেই এইকেইজোপা থাকি গ'ল এইকেইজোপা বেলেগ এদিন উঠাব এইকেইজোপা বেছি আলু হোৱা নাই তথাপিও আৰু আপোনালোকে ভিডিঅ'টো কেনে বোলে জনাবচোন এই কেইটামান মূলাও উঠাইছিলে আলু এইকেইটাই পালোঁ বাকী আজিলৈ এৰিলোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ত বাই বাই